হাই কি খবৰ বাৰু আপোনালোকৰ ভালনে আশা কৰোঁ আপোনাৰ ভালেই আছে আজি বনাব লৈছোঁ মই হাঁহ মাংস বলকচোন দেখাইছোঁ আপোনালোকে মই কেনেদৰে বনাইছোঁ এয়া মই হাঁহ মাংসখিনি ধুই পিনি ল'লোঁ এইফালে পিঁয়াজ কাটি ল'লোঁ পিঁয়াজ অকণমান মই হাঁহ মাংসখিনিতে মিলাই ল'লোঁ এইফালে মই মছলাখিনি লৈছোঁ মছলাখিনিও দি লৈছোঁ ইয়াতে এতিয়া মই দি লৈছোঁ ইয়াতে মিঠাতেল অকণমান তাৰ পাছতে দি নহৰু আদা খুন্দি লোৱা সেইখিনিও দি ল'ম এতিয়া ইয়াতে আৰু এই মিক্স কৰি পিনি হৈ গ'ল মিক্স কৰি পিনি অকণমান টাইম এইখিনি ঢাকি পিনি থৈ দিছিলোঁ প্লেট এখনত লৈছোঁ মই তেজপাত শুকান জলকীয়া এটা ইলাচি আৰু পাঁচফোৰণ গেছতে কেৰাহীখন পতাৰ পাছত তেল ঢালি লৈছিলোঁ তেলখিনি গৰম হোৱাৰ পাছতে মই পাঁচফোৰণ তেজপাত ইলাচি আৰু শুকান জলকীয়াখিনিও দি লৈছোঁ খুন্দি থোৱা নহৰু আদা অকণমান মাংসখিনি মিলাই লৈছিলোঁ এতিয়া মই তেলখিনিটো দি লৈছোঁ অকণমান পিঁয়াজ অকণমান থৈ লৈছোঁ পিঁয়াজখিনিও দি লৈছোঁ ইয়াতে এতিয়া মই এইখিনি ৰঙচুৱাকৈ অকণমান দেৰি ভাজি ল'ম পিঁয়াজখিনি ৰঙচুৱাকৈ ভাজি লোৱাৰ পাছতে মই হাঁহ মাংসখিনি দি লৈছোঁ ইয়াতে এতিয়া গেছটো মিডিয়াম কৰি হেতাৰে ভালদৰে এইখিনি মই লৰাই ল'ম হাঁহৰ মাংসখিনি দিয়াৰ পাছতে মই আলু এটা কাটি লৈছিলোঁ এনেদৰে আলুখিনিও দি লৈছোঁ ইয়াতে মাংস আৰু আলুখিনি অকণমান দেৰি ভজাৰ পাছতে মই বিলাহী কাটি লৈছিলোঁ বিলাহীখিনিও দি লৈছোঁ ইয়াতে সকলোৱে বনাই বাৰু হাঁহৰ মাংস কিন্তু মইনো কেনেদৰে বনাইছোঁ সেয়াই দেখাইছোঁ আপোনালোকক মই হাঁহৰ মাংসখিনি আজি বনাব লৈছোঁ কলডিলৰ লগত আৰু এইফালে মই কলডিলখিনি কাটি লৈছিলোঁ অলপ দেৰিকৈ দি ল'ম ইয়াতে এইখিনি সিজিবৰ বাবে মই ঢাকনখন লগাই দিছোঁ গেছটো একদম মিডিয়াম কৰি পিনি আৰু এইফালে কলডিলৰ লগত বনাম বুলি কৈছিলোঁ যে এই কলডিলখিনিও কাটি ল'লোঁ মই বাৰীৰে কলডিল সেইখিনিও দি লৈছোঁ ইয়াতে কলডিলখিনি অকণমান দেৰি ভজাৰ পাছতে মই ইয়াত দি লৈছোঁ গৰম পানী অকণমান গৰম পানী দিয়াৰ পাছতে এইখিনি মই ঢাকি পিনি অকণমান দেৰি সিজিবলৈ থৈ দিম
এইখিনি অলপ দেৰি উতলাৰ পাছতে মই দি লৈছোঁ ইয়াত এতিয়া অকণমান গৰম মছলা। এইখিনি অলপ অলপ হোৱাৰ পাছতে মই ইয়াত দি লৈছোঁ ধনিয়া কাটি পিনি। আৰু এয়া হৈ গ'ল হাঁহৰ মাংস। যদিহে আপোনালোকে ভাল পালে লাইক আৰু কমেণ্ট এটা কৰি দিব। আজিলৈ বাবে